নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অৰূপাৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। নিশ্চয় সকলো কুশলে আছে। আহকচোন আজি মোৰ পাকঘৰত কি বনাওঁ চাওঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, যদি মোৰ পাকঘৰৰ ৰেচিপিবিলাক চাই ভাল পায় আপোনালোকে মোৰ ফেচবুক পেজটো ফ'ল' কৰিব আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিব। সকলো নতুন ভিডিঅ' আপোনালোকে চাই থাকিব পাৰিব। এয়া আহকচোন মই সৰু মাছ আজি কেনেকৈ পাতত দিম তাকে ৰেচিপিটো দেখাবলৈ চেষ্টা কৰিছোঁ। আহকচোন এয়া চাওক, সৰু মাছ মই ল'লোঁ। মাছখিনি বৰ ধুনীয়াকৈ ধুই লৈছোঁ চাফাকৈ। ধুই পেলাই ইয়াতে মই জোখমতে নিমখ দিলোঁ। তাৰপিছত সৰিয়হ বটা দিছোঁ। মই সৰিয়হ বটা 1 চামুচ দিছোঁ। তাৰপিছত ইয়াতে মই অকণমান আদা নহৰু দিছোঁ, আদা নহৰু পেষ্ট দিছোঁ। তাৰপিছত ইয়াতে মান ধনিয়া আৰু পদুনাৰ পাত পদুনাৰ পাত কাটি দিছোঁ। এয়া চাওকচোন, আৰু ভোট জলকীয়া অকণমান কাটি দিছোঁ। ভোট জলকীয়া দিব পাৰে, জলকীয়া গুড়িও দিব পাৰে, ৰেড চিলি পাউডাৰটো, কিন্তু মই দিয়া নাই বস্তুটো। আৰু ইয়াতে অকণমান কমাই পেলাই হালধি গুড়ি দিম। এয়া চাওক, মই অকণমান হালধি গুড়ি দিছোঁ। হালধি গুড়িটো কমাই দিছোঁ কাৰণ হালধি পাতত বান্ধি দিম যে, সেইকাৰণে মই হালধি গুড়িটো কমাই দিছোঁ। ইচ্ছা কৰিলে বেছিও দিব পাৰে আপোনালোকে। ইয়াতে অকণমান নেমু ৰস দি দিছোঁ। নেমু ৰস দি গোটেইখিনি মই এনেকৈ সানি লৈছোঁ। এয়া চাওকচোন, বৰ ধুনীয়াকৈ এনেকৈ সানি লৈছোঁ। লৈ আপোনালোকে কেনেকৈ পাতত দিয়ে মোক কমেণ্টত জনাবচোন। মাছ পাতত দিয়াটো কেনেকৈ দিয়ে। আৰু 1 চামুচ মই সৰিয়হৰ পেষ্ট দি দিছোঁ। কম যেন পালোঁ, সেইকাৰণে এতিয়া 2 চামুচ দিলোঁ সৰিয়হৰ পেষ্ট। আপোনালোকে যদি বেলেগ পদ্ধতিত মাছ পাতত দিয়ে কেনেকৈ দিয়ে মোক কমেণ্টত জনাব দেই। আৰু এতিয়া মই এই হালধিৰ পাত 3 খিলা লৈছিলোঁ, এনেকৈ পাৰি লৈছোঁ। লৈ পেলাই তাতে মই মাছখিনি বান্ধি ল'ম। তাৰপিছত এয়া চাওকচোন, এয়া মাছখিনি বান্ধি লৈছোঁ। এয়া চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে সুন্দৰকৈ এটি কমেণ্ট দিবচোন। কমেণ্ট এটা দিলে ভাল লাগে, আৰু বেয়া পালেও কমেণ্ট এটা দিব। যদি আপোনালোকে বেলেগ পদ্ধতিৰে জানে ময়ো শিকিব পাৰিম। এয়া চাওকচোন, এয়া ধুনীয়াকৈ টোপোলা এটা বনাই লৈছোঁ। তাৰপিছত এনেকৈ জুইটো কৰিব পাৰে, কিন্তু মোৰ জুইৰ ব্যৱস্থা কৰিবলৈ অলপ জেগাৰ অসুবিধা হয়। সেই এনেকৈ ফইল পেপাৰত মেৰাই পেলাই মই কেৰাহীতেই দিম। কেৰাহীত এনেকৈ দিলে ফইল পেপাৰ মেৰাই দিলে মানে টোপোলাটো ফুলি যোৱাৰ চান্স নাথাকে, আৰু জুইত সোমোৱাই দিলেও এনেকৈ ছাই তাই অকণো মাছখিনিত নালাগে। বৰ ধুনীয়াকৈ এয়া চাওক, মই ধুনীয়াকৈ পুৰণা কেৰাহী এখনো তেনেকৈ গেছতে বহাই দিছোঁ। দি ঢাকোন মাৰি দিছোঁ আৰু মাজে মাজে লৰাই থাকিম। আৰু আধা ঘণ্টাৰ পিছত এয়া মাছ পূৰা ৰেডি হৈ গৈছে। ইমান যে ধুনীয়া সুগন্ধ ওলাইছে নহয়। এয়া চাওকচোন, খাবলৈ বৰ ধুনীয়া জানেনে। আপোনালোকে এনেকৈ যদি বনাই খায় কমেণ্টত জনাবচোন কেনেকুৱা পালে। আৰু মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনালোঁ।